আসসালামু আলাইকুম নমস্কাৰ মই ৰাসমিনে পুনৰবাৰ আপোনালোক সকলোকে মই মোৰ আন এটা ভিডিঅ'লে স্বাগতম জনাইছোঁ আকৌ এটা ভিডিঅ'লে আপোনালোকৰ মাজলৈ আহিলোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু একেবাৰে শেষলৈকে চাব তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ বহুত সময়ৰ পিছত আপোনালোকক লগ পাইছোঁ আৰু এতিয়া যাব ওলাইছোঁ দাদী ঘৰলৈ আজি বৰমাই ইফতাৰ কৰিবলৈ মাতিছে আমাক চবকে আৰু তাকে যাওঁ সকলোকে বৰমায়ে ইফতাৰৰ দাৱাত দিছে মাহঁত গৈছে তাই আৰু মই ৰখি আছোঁ তাকে যাওঁ কাপোৰ কেইটামান আছিলে সোমোৱাই ল'লোঁ ব'ল ল'লি পইচাকেইটা মই গৈ পেলাই বেছি সময় নৰখিলোৱেই যে সেইকাৰণে আজি ইফতাৰৰ দাৱাত দিলে আৰু তাকে যাওঁ আৰু মোৰো আৰু যোৱাৰ সময় ওচৰ চাপিছে যে সেইকাৰণে যাওঁ আৰু পোহৰে পোহৰে যাওঁ অকণমান সহায় কৰি দিব পৰা যাব বৰমাক গৈ আছোঁ আমি দাদী ঘৰলৈ দাদী ঘৰলৈ গৈ আছে দেই আমি দুজনী আমাৰো ৰিম গ'ল সেই জেঠাই ঘৰত সোমাইছে ব'লা গ'ল আমাৰো ৰিম আগতীয়াকৈ গ'ল আমি দুজনী গৈ আছো গাৰ্লছ সন্থা আৰু মোক বৰমাই মাতিছে কিবা এটা বনাবলৈ চব বোলে বনাই মেলি অনু মাতিছে তোমাক অনু চব বোলে বনাই গৈছে বোলে কিবা আছে চাওঁ মোক পোলাও বনাব দিছে বৰমাই বাকী বোলে চব বনাই বুলি ৰেডি কৰি থৈছে কি আমাৰ তাইও ৰোজা ৰাখিছে আইও দেহি তাইলৈ কেনে কিবা লৈ আহিছো মই হ'ব দিয়ক পেকাই জেকাই দি দিয়কচোন ধুনীয়াকে কৰি দিব খালি হে গাইজ এইফালে ৰন্ধা বঢ়াত সোমাই গ'লোঁ তাৰমানে বৰমাই চববিলাক ৰান্ধিয়ে থৈছে আৰু মই এফালে খালি মোক পোলাওকেইটা বনাবলৈ দিলে এইকাৰণে মই ভাবিলোঁ পোলাওকেইটা বনাই অলপ সহায় কৰি দিওঁ যিহেতুকে ৰোজা ধৰিছে চবেই ৰোজা ধৰিছে খালি মোৰ ৰোজা ভাঙিছে এইকাৰণে মই ৰোজা ৰাখিব পৰা নাই আৰু এইফালে মই বনাই আছোঁ পোলাও আৰু চাই থাকিব আপোনালোকে আগলৈ আদা দিলি নে নাই হবনে গাইজ ইফতাৰৰ সময় হৈ গৈছে প্ৰায় আৰু এতিয়া আমি চবেই মিলি ইফতাৰ উলিয়াই আছোঁ এইবিলাক ইফতাৰ আমাৰ ওলোৱা হৈ গৈছে সকলোখিনি ইফতাৰ ৰেডি কৰা হৈ গৈছে এতিয়া মানুহখিনি আহি বহিলেই আমি ভালকৈ দি দি যাম এফালৰ পৰা মানে মই এফালৰ পৰা দি দি গৈ আছোঁ বৰমাই এফালে উলিয়াই দি আছে সেনেকৈ আৰু ভণ্টিহঁতে সৈতে লাগি মেলি আমি উলিয়াই আছোঁ তো গাইজ এইফালে সকলোখিনি ৰেডি কৰি মেলি আমাৰ ইফতাৰৰ কাৰণে সকলো বহি গ'ল যাৰ যাৰ ৰোজা আছিলে আৰু এয়া বৰবা চাচা ভণ্টিহঁত ৰিম বৰমা বৰমা ছোৱালীজনী আমাৰ আৰু বাবু বাবু এইফালে আছিলে ইহঁতি চবেই ৰোজা ৰাখিছে আৰু এয়া ইফতাৰৰ সময় হৈ গৈছে এয়া ৰোজা খুলি আছে আপোনালোকে চাই থাকিব শেষলৈকে আৰু এইফালে ইফতাৰ কৰি মেলি হ'ল কৰি মেলি হোৱাৰ পিছত এইফালে আমাৰ মানে একদম লেকচাৰ চলি আছে মুনুৱে মানে স্কুলত কি হৈছে কি হোৱা নাই আহি কৈ আছে সি আহকচোন শুনাওঁ আপোনালোককো তাই কি কৈ আছে তাই আজিকালি বহুত এক্টিং কৰি থাকে তাকে আপোনালোকক দেখাওঁ আহক কোৱাচোন কোৱা কি কৈছে আমাৰ তাইক বোলে আজি স্কুলত
আমাৰ মনুক বোলে আজি স্কুলত এই লৰা এটাই বোলে কৈছে তোমাক বোলে এক টৰ্ণি মুগ লাগে। তাৰপিছত কি কৈছে তুমি নুসুধিলা কিয় কিয় উৎখ নপ নালাগে মুনুৱে অলপমান চব ফানি গাইজ কৰি আছে আৰু কি খাই আছা মিঠা আলু খাই আছে তাই খালো ময়ো খালো আমাৰ ইহঁতে বেয়া পাই খাই মই ভাল পাইছো নহয় তাই কি কৰিব বিচাৰি আছে মই ভালকে বুজাই আছো আমাৰ এই মানে এটা বস্তু বেয়া পায় হা এনেকে চুবাৰে মানে আমাৰ এই বেয়া পায় কি প্ৰ কি মোবাইল এনেকুৱা নে মই খুলি দিম কি হয় স্কুলৰ যাওঁতে সেইকাৰণে জুনুক জুনুক তাৰপিছত আৰু বাকীখিনি কি কৈছে এখন ফুলা এখন সোমোৱা এখন উঠা তোৰ মুখ নাপাহে নালাগে আজিলৈ বহুত হৈ গ'ল হাঁহি ধেমালি আৰু এতিয়া যাওঁ ঘৰলৈ আৰু ভাবিছোঁ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰি থওঁ। যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। অন্য এটা ভিডিঅ'ৰে সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই ভালে থাকক সুস্থ।